Maurya Goto Dukutia Pergo, Rekati Hunyo Sigang Badang Asamina Pani Bungtigiri Bisoze De Maria. Undey Undey Maurya Goto Pergo Zanai Tanai Are Selang Tai Hanani Mungo, Nugget, Braila Grang on Sultai Hadang Bungtigiri Bisoze De Maria. Nineman se hava pareo asamina pani bungtigiri, bisoji de maria maurya gotoponi takai, serangazo poresalina, braila grangi on suntaiko, gotenari hi. Bela grangi on suntaiko serangazo poresalini kahai perangiria azawa. Moponagrangi, kokrazal zelani singa, bima bipa gizai maurya gotoporko, munse enziwa, jetan laki demon. Natai unisma kokrazarni serangazo poresalina, gotenane hui aradine, biser maurya gotoporko, kangai, jetan laki nani takai, aina pani bungtigiri bisoji de maria, braila grangi on suntaiko, gotenari hi. Bitang bisoji de marini, hepazapan any cell, serangazo poresalini kahai perangiria, gazanizan sabekorzasi. বিলা কক রাখিছিলে আৰু এই বিদ্যালয়খনত দিছিলে বিভিন্ন বিদ্যালয়তো দিছিলে কিবা এটা তেওঁলোকৰ অফিচিয়েল কবাত খেলিমেলি হোৱাৰ কাৰণে এতিয়া কর্তৃপক্ষৰ পৰা সাগে এনজিওক মানে অলপ মানে কি কয় ব্যান কৰাৰ নিচিনা হৈ গল তো এনজি এতিয়া হে লড়া ছবিলাক ৰাখিব নোৱাৰা হৈ গল সাব নোৱাৰা হৈ গল গতিকে অনাথ বিলাক এতিয়া কত যাওঁ কত না যাওঁ এনেকুৱা অৱস্থাত তাৰপিছত তাৰ শিক্ষকসকলেও প্ৰবলেম হৈ গল তো হেতৰ কাৰণে মই ধন্যবাদ দিছো সেরাং স্কুলৰ প্ৰধান শিক্ষক আৰু শিক্ষকসকলে তেওঁলোকে এটা সিদ্ধান্ত ললে যে এই অনাথ লৰা ছোৱালীসকলক তেওঁলোকে গোটেই শিক্ষকে মিলি ফালে দায়িত্ব ল'ব আৰু হিচাপে তেওঁলোকে নিজৰ পৰাও পুঁজি সংগ্ৰহ কৰি আছে এতিয়া প্ৰত্যেক মাহে আৰু সেই হিচাপে তেওঁলোকক হোষ্টেলৰ নিচিনা তাতে ৰাখি ফালে পঢ়োৱাব আৰু তাত কিছু আন্তঃগাঁথনিত অলপ আৰু তেওঁলোকক ছাপৰ্ট লাগিছিলে মই মোৰ তৰফৰ পৰা 4,00,000 টকা আজি তেওঁলোকক অৰ্পণ কৰিছোঁ চেক যিটোৰ দ্বাৰা অকণমান সেই ল'ৰা ছোৱালীক তেওঁলোকে ৰাখোঁতে আমাৰ পৰাও যাহাতে সহায় হয় এতিয়া ল'ৰা ছোৱালীৰ ডক্টৰ একো নাছিলে তেওঁলোকে অনাথ ল'ৰা ছোৱালী এন জি অ'ৰ ডক নাছিলে তেওঁলোকে এন জি অ' এনেকুৱা ধৰণৰ অসহায় মানুহক চাওঁ বুলি এন জি অ' কৰিছিলে কিন্তু চৰকাৰী নীতি নিয়মত ক'ৰবাত অলপ গোলমাল হোৱাৰ কাৰণে এন জি অ'ক যেতিয়া মানে বেন কৰাৰ নিচিনা হৈ গ'ল তো এন জি অ'য়ে দায়িত্ব ল'ব নোৱাৰা হৈ গ'ল আৰু পিছত অনাথসকলে ইফালেও নহয় ইফালেও নহয় তেনেকুৱা অৱস্থা হৈ গ'ল তাৰ কাৰণে সেরাং বিদ্যালয়ে তেওঁলোকে নিজে দায়িত্ব ল'লে যে সেই এন জি অ' নহ'লেও এই ল'ৰা ছোৱালীখিনিক তেওঁলোকে মানে সম্পূৰ্ণ মানে স্কুলীয়া কিবাটো পাৰ কৰি দিব আৰু তেনেকুৱা ধৰণৰ যদি আহে এতিয়া এইটো তেওঁলোকে নিজৰ মানে স্কুলৰ পৰাই দায়িত্ব ল'ব পাৰিলে পঢ়া শুনা কৰিব হোষ্টেল তেওঁলোকে ৰাখিব খুজিছে হোষ্টেল হিচাপে তেওঁলোকে ৰাখিব খোৱা লোৱাৰ পৰা আৰম্ভ কৰি ড্ৰেছ পাতি পঢ়োৱা এই গোটেইটো তেওঁলোকে কৰিব সেইটো কাৰণে অকণমান সহায় কৰিব পাৰে নেকি সেইটো চেষ্টা কৰা হৈছে আৰু আমাৰ বিধায়ক ডাঙৰীয়াও আছে বিধায়ক ডাঙৰীয়াকো জনাইছোঁ বিধায়ক ডাঙৰীয়াও এইটো ব্যৱস্থা ল'ব মতে আমাৰ বিশ্বজিৎ ছাৰ স্পীকাৰ আছাম ৰাজ্যিক এছেম্বলি তেওঁ মই ধন্যবাদ যাচিছোঁ মই চৰাংশ্ৰ হেডমাষ্টাৰ এইটো ক'ব খুজিছোঁ যে ছাৰে আমাক হাইস্কুলত যে অনাথ ছাত্ৰৰ কাৰণে সেই ইমান সহায় কৰিলে আৰু এইটো কৰাত সেইটো সহায় কৰাৰ কাৰণে আমাৰ চৰাং হাইস্কুলত ছাত্ৰ অনাথ ছাত্ৰবিলাক আৰু অলপ দুখীয়া ছাত্ৰবিলাক আমি পঢ়াব পাৰিব স্কুলৰ কাৰণে আমি এইটো ছাত্ৰত লৈ এটা আশাবাদী মানে অনাথ ছাত্ৰ আৰু দুখীয়া ছাত্ৰক আমি পূৰাই আমাৰ চৰাং স্কুলত এটা ভাল পৰিৱেশ আহিব এইটো আমি আশা কৰিছোঁ এনে অনাথত 15 আছে ক্লাছ 6 to ক্লাছ 9 আৰু আহিব আমি গম পাইছোঁ আৰু খবৰো আমি দিছোঁ আৰু খবৰো লৈছোঁ আৰু বহুত ছাত্ৰ আহিব আমি মোৰ স্কুলত মানে এটা ৰুমত স্কুলত অলপ ছাইডত এটা ৰুমত আমি এটা হোষ্টেল ছিষ্টেম এডুকেশ্যন এটা হোষ্টেল ছিষ্টেম এইটো মেনেজ কৰি আমি টিচাৰসকলে এইটো চোৱা চিতা কৰাৰ কাৰণে আমি দায়িত্ব লৈছোঁ এছ এম ডিচিত আলোচনা কৰিছোঁ লোকেল গাৰ্জেনৰ আলোচনা কৰিছোঁ আৰু আমি টিচাৰবিলাকো এইটো আলোচনা কৰি পেলাই আমি যত্ন কৰিম এন জি অ' নেৰ্চন বুলি এটা আছিলে মই অৱশ্যে যোৱা নাই কিন্তু খবৰ পাইছোঁ হাব্ৰুবাৰীত থাকে ছাত্ৰবিলাক আহে কিন্তু মই যোৱা নাই এতিয়ালৈকে কিন্তু এৰি দিছোঁ এই নেৰ্চনত সত্তাধিকাৰীয়ে মোক জনাইছে ফোনত অভাৰটেলত জনাইছে এৰি দিব